নিন্দ পোষে পাণ্ডব কয়াকে বারকনে বন্ধগণ ঘমে রঙে গোলা চক্রবাণী নষ্ট ভয় পাদক কুনে রোহ আগে হেন পাদক দেখে বহু কথা ভাগে আপনে সরহরে দানন্দ জপে ভগত প্রভু জলিলত ভাবে উদ্ধব কাণ্ডকে ভাবে চতুরঙ্গ দমে পাণ্ডবর রাজ্য দয়া পাইল কুদ হলে যদি সে দবাদে বলি আসামান সভায় মনিলত আগে ভয় দাও জোড়ায় পাঁচ ভাই আপনার একেবারে আগ বাহে মাধব আমি লাহাদরে প্রাণ যেন মুই জয় ঘর ইন্দ্রিয়ত করে সেই মতে প্রাণ বন্ধু আখিল সে হরে হেন দেখে পরম পুরুষ মুকুন্দ কালিয়া পাঁচ ভাই পাইলাই আনন্দ নষ্ট ভৈল পাদক কৃষ্ণর অঙ্গ ভঙে প্রেম কহিতে মুখ মহাৰঙে হে ৰাম দূৰে চিৰ ভীমকন মিলাব মালে অৰ্জুন কথা পুথি লীলা ভূতি বুলি সহদেৱন বুলক আশাখে কেউ দুই মাধৱক নমিলন্তৰে ৰত্নৰয়াখনে বুকি প্ৰকাশন্ত্ৰ হৰি দেখিলা সুন্দৰী আঁকি দুপদৰিয়াৰে অভিনৱ কন্যা লাজে গোয়া ধীৰে ধীৰে মাধৱৰ চৰণ মিলা জানুকিৰে সাধ্য কি যুধিষ্ঠিৰে কৰিলা সন্মান বৃষিকনে ভোগী লন্ত খানে থান অনন্তৰে কুন্তীয়াকে ভৈলাখে খাই তাঙ্ক দেখি উঠি প্ৰণামিলা যদুৰাই হে ৰাম কৃষ্ণ দৰ্শনে আনন্দিত ভৈলা পুত্ৰী ভাতৃপুত্ৰ বুলিয়া বদি ধৰিলন্ত্ৰী চিৰঞ্জীৱ হোৱা বুলি দিলন হে
কৃষ্ণৰ বচন হেন শুনি মহাশান্তি গদ গদ ভাবে আছে মাতিল কুন্ত্ৰী বহুতৰ ক্লেশ কহু মৰি মহাশান্তে দুখৰ বিলাপ মাধৱ নাৱন্দে তই খানি যে প্ৰভু মোৰ হলে কইলান ভাই অকুৰক পাঞ্চি পঠাইলা তই খান তই খানি জানিলো মোক কুমৰন্তে কৃষ্ণে তৰি বুদুৰ গতি মই জানো নিশ্চে নিশ্চে তোমাক কুমৰি আছো এই কাল ধৰে নহি কৰ্ণতা ময়ে নাচে হৰে এতেকে দুখত ময়ে হৈলো পৰিত্ৰাণ তোমাদয় পৰ মোৰ বন্ধু নাহি আন সমস্তৰে আত্মা প্ৰভু তুমি নাৰায়ণ নাহিকে তোমাত কছো মৃতয় দাখিন তথাপি কোমরে দিত তোমার চরণ হৃদয়ত থাকি তাৰ হৰা দুখ গণ উহিৰৰ বাৰ্তা কহিৰায়ে ভোকে কি আশা প্ৰীতি বসুদেৱ ভাই আনুজ্ঞাতি মিত্ৰ কিবা আচন্ত কৈলানে সবাৰে কুশল কৈলন্ত নাৰায়ণে অনন্তৰে যুধিষ্ঠিৰে মাতিলন্ত হাসে জানিলো আমাৰ কত আছে পুই নাৰাখে যোগেশ্বৰ গণ দুখে নপাৱন্ত জাগ হেন কৃষ্ণ তুমি আমি দেখো তোমাক সদায় আমাৰ বিষয়ত মতি তথাপি কৃষ্ণক দেখো কিনো ভাগ্যৱতী হেন শুনি নাৰায়ণে মহাৰম্য চিত্ৰে বাৰিষাৰ চতুষ্মাস বঞ্চিলা তৰিতে ৰাজা যুধিষ্ঠিৰে ৰাখিলা ভক্তি কৰি কতোদিন মোৰ ৰাইজে লোহি উচি হৰি ইন্দ্ৰপশ্য নগৰৰ
চটনর নারী বারুণয়নানন্দ জানয় মুরারি পাণ্ডব লাগি কৃষ্ণে সজাইলা নগর বিশ্বকর্মা ভুলিয়া দে শিলা যুগেশ্বৰ যেতিখনে কৃষ্ণে মাত্ৰ কৰিল দেখা তাৰখনে নিৰ্মিলন্ত্ৰ নগৰ বিশেষ বলনগৰ ভৈল দেখি বিপৰীত নানাবিধ চিত্ৰত দেখি বহুত মধ্য নিৰ্মিলা মহা ৰাজাৰ বাস ইন্দ্ৰ মন্দিৰ হেন হৰৰ কৈলাস ভকত জনৰ বন্ধু দেৱ ঋষি শেষ তাতে দিয়া প্ৰাণৱক কৰাইলা প্ৰৱেশ পৃথিৱীৰ ইন্দ্ৰ ভৈল যুধিষ্ঠিৰ ৰাজা পৰম উৎসৱে নৃত্য কৰে প্ৰজা হে ৰাম হে নায়ক নেয়াকে অজু নৰ থান ইন্দ্ৰ খাবন মাগি মন্ত্ৰ জান বিবেক খাণ্ডৱ বন নিকপতি কৃষ্ণ ভৈল অৰ্জুনৰ ৰথ ৰখাৰথি ইন্দ্ৰই আশী যুদ্ধ কৰি লন্ত্ৰ বৰদ্বালে কৃষ্ণৰ প্ৰসাদে সুখে দিনি অৰ্জুনে হৰে চাই খাণ্ডৱক ঢাকি লখমূলে মহাভোগে অগ্নি তাক দহি লখ কৰে তুষ্ট ভৈল ব্ৰহ্মী সবে এৰাইলা ৰোগ ভুঞ্জিল অনে দুখী আমন আদৰিয়া অৰ্জুনক প্ৰথম কি বিস্তাৰ কান্দিব ধনুক দিলা মহা মনোহৰ পৰে কোনো অক্ষয় দি তন্ত্ৰতি দুই কবচেক দিল তাক অস্ত্ৰেনে ভেদয় ৰথ এক দিল আৰু শুক্ল চাৰি ভয় ধ্বজ এক দিল তিনি ভুৱন অসুৰৰ বিশ্বকৰ্মা তুলি যা কময় অগণিত পুৰন্ত্ৰে ৰাখিল ধনঞ্জয় কিও বাজে খাতি দিল
দ্বীপ অভাখান আত জলধরণ নিৰিদু ধন শ্ৰীকৃষ্ণৰ কালিন্দী প্ৰভৃতিৰ লগত বিবাহ এই মতে তৰিতে আচন্ত যদুপতি পাণ্ডৱ সম্পত্তি বহান্ত দিনে ৰাতি এদিনা কৃষ্ণ ধনঞ্জয় ৰংগ মনে মৃগ মাৰি বাক গৈ জয় কৰ কাৰণে কপিধ জৰথ চাৰিয়া ধনঞ্জয় হাতত গান্ধিব গোট লৈ তই কয় কৃষ্ণ সমন্বিতে ফুৰি বাক ৰংগ মনে মৃগ মাৰি বাক মনে পৱেখিলা বনে নানাবিধ পশু তাতে ফুৰে যুথে যুথে বৰ বৰ সৰ্পচয় পৰি আছে তাতে ভয়ংকৰ বনয় হাতী দেখি লাগে ভয় মৃগ মাৰি ফুৰন্ত ধনঞ্জয় নিৰহৰে হানি মাৰিলায় নে কবছয় অসংখ্যাত বৰা হোমা লীলা ধনঞ্জয় মহিষৰ ভগন্দ হৰিণগ বয় মাৰিলন্ত্ৰয়নে কলা পুষয় ভাল ভাল বিস্মৃত পবিত্ৰ পপুষাই অসংখ্য কিংকৰে সাঙি বান্ধি লৈয়া যায় পৰ্বত মিলি আছে জানি থাকিলা পীৰে মাংস জয়কে হৰি জিলা যুধিষ্ঠিৰে পশু মাৰে চন্দ্ৰ হুয়াই আছে ধনঞ্জয় কিষাৰে ফিৰিল মুখ দুখাইল হৃদয় যমুনাক লাগি দুয়ো গোয়াকাৰ ক্ষণে দুয়ো সখী স্নান কৰি লন্তৰং মনে দুয়ো পাছে কৰে লন্ত দেৱদল পান কইনায়েক ফুৰে দেখে লন্ত বিদ্যমান অবাঙ্গে কুন্দরে দেখি অর্জুনক হাতে বলিলন্ত হরে পুষে পক্ষী কইনা ফুৰে কিবা কাইছে কাহাৰ নন্দিনী কেনে আছে জল মাজে আপুনি সমস্তে জানা যিটো জানপতি পুষন্ত টানে বাক্য শুনিবা কপতে
দেৱকী অৰ্জুনৰ বাক্য শুনি জানিও কমই সূৰ্য দেৱ ৰণদিনী ভকত বৎসল কৃষ্ণ যাক বুলি হৰি তাহাকে স্বামী বাঞ্চি আছো তপ কৰি যাহাক বুলিও কৃষ্ণ দেৱ শ্ৰীনিবাস যাহাক স্মৰণে কৰ্ম বন্ধ হৈ নাশ তাহানে পদ ধৰি আছো ভূমিত আন পুৰুষ কনকো কদাচিত অনাদিতু দয়মন্ত মুঠকুশ্র হুৱন কৃপা গুৰু ভগৱন্ত্ৰ তাহান চৰণ দুই শক্তি বুদ্ধি আয় এই কাজে জলে এঠাই আছো তপ খায় নাম মোৰ কালি দেদা নেগা মহামতে যমুনা জলত ময়ে থাকো দিন ৰাতে জলৰ মধ্যত পেটে আজি দিল ঘৰ বোলত কৃষ্ণক চিন্তে থাক নিৰন্তৰ যাদ নপন ৰাৱণে প্ৰাণ ময়ে চিন্তি গোচৰণ এই মতে কালি দেৱ লীলাহে নথান অৰ্জুনে কৃষ্ণ ঠগয়া সবে দিলা জান শুনি অল্প কৰি হাইছ কৰিলা মুৰাৰে আকিও কালি দেৱলে মাতিলা সাদৰে ৰংগ ভৈল কালি দেৰ পূৰ্ণ ভৈল কাম কৃষ্ণ চৰণে গয়া কৰিলা প্ৰণাম কৰে ধৰি ৰথ মাতে ধুলিল মুৰাৰে ধুলি স্থিৰ পাশক লীলা ৰংগ কৰে সূৰ্যৰণ নিলিকালে দিগ পাইলা হৰে দেখি মহাৰংগ ভৈল সকল নগৰে কুন্তি দুৰ্গতিৰ আনন্দৰ সীমা নাই কতদিন কৃষ্ণ আসি লংক সেই ঠাই পাঁচ ভাই অনেক কটকাৰ কৃষ্ণ মুখ দেখিয়া দৰ নাহি পাৰ অনন্তৰে বান্ধৱত পুৰিয়া মেলানে দ্বাৰকা কচলি গৈলা দেৱ যহু মনে সাইত্ৰকী প্ৰমুখে বীৰ গণে যাই মহাৰঙে পাইল গয়া দ্বাৰকা নগৰী দ্বাৰকাত ভৈল মহা পৰম উৎসৱ
চরণন তিনি কন্যা পাইলন মাধব বন্ধু বান্ধব রয়ান দরখি মানায় পাঁচ ভক্তরামে নিদ্র পুরী